আঠ ন দহ এঘাৰ বাৰ আহ নম্বৰ শ্লোক ক্ষেত্ৰ ক্ষেত্ৰজ্ঞ যুগৰ তাত কোৱা হৈছে যে চৌবিশ তত্ত্বৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ ফলত এই জ্ঞানৰ উদ্ধৱ নহয় বৰং যথাৰ্থতে এই জ্ঞান চৌবিশ তত্বৰ মেৰ পাকৰ পৰা উদ্ধাৰ পোৱাৰ হে উপায় জীৱটো দেহতে সোমাই থাকে আৰু দেহটো চৌপি তত্ব নিৰ্মাণ কৰা এটা সজাৰ দৰেহে আৰু ইয়াত বনোৱা জ্ঞান লাভৰ উপায় সমূহৰ দ্বাৰা এই সজাটোৰ পৰা ওলাইহে যাব পাৰি যথাৰ্থ জ্ঞান লাভৰ যি পদ্ধতি ইয়াত বৰ্ণনা কৰা হৈছে তাৰ ভিতৰত আটাইতকৈ প্ৰয়োজনীয় কথাটো হল সেয়া যে ভগৱানৰ প্ৰতি কৰা ঐকান্তিক শক্তিতে জ্ঞান অৰ্জনৰ পদ্ধতি শেষ হৈছে গতিকে যদি কোনোবাই ভগৱানৰ ভক্তিৰ পথ নলয় বা লবলৈ সক্ষম নহয় তেনেহলে জ্ঞানৰ পদ্ধতি বাকী ঊনৈশটা উপাদানৰ কোনো বিশেষ মূল্য নাথাকে কিন্তু কোনোবাই যদি সম্পূৰ্ণভাৱে কৃষ্ণ ভাৱনাপন্ন হৈ ভক্তিৰ পথ লয় তেতিয়াহলে তেওঁৰ ক্ষেত্ৰত বাকী ঊনৈশটা উপাদান স্বয়ংপ্ৰিয়ভাৱে গঢ় লৈ উঠে শ্ৰীমদ ভাগৱতত এই বুলি কোৱা আছে যে ভক্তি ভাগৱত কিঞ্চনা গুণ্বতে চোৰা যিজনে ভক্তিৰ স্তৰ লাভ কৰিব পাৰিছে তেওঁৰ গাত জ্ঞানৰ সকলো প্ৰকাৰৰ সদগুণে বিকশিত হৈছে অভিমানহীনতাৰ অৰ্থ হল যে আনৰ পৰা সন্মান বিচাৰি হাবাথুৰি খাই ফুৰিব নালাগে আনৰ পৰা সন্মান পোৱাৰ বাবে যিজনে তেওঁৰ দেহাটোকে তেওঁ পৰিচয় বুলি নাভাবে তেনে এজন যথাৰ্থ জ্ঞানীৰ দৃষ্টিৰে চাবলৈ গলে এনে দেহাটোৱে লাভ কৰা সন্মান বা অসন্মান একোৰে কোনো অৰ্থ নাই এনে জৰজাগতিক মৰিচিকাৰ पासे पासे खेदी पुरा तो उचित नहीं অহিংসা বুলিলে সাধাৰণতে হত্যা নকৰা বা দেশৰ কোনো ক্ষতিসাধন নকৰাকৈ বুজায় কিন্তু প্ৰকৃততে অহিংসাৰ অৰ্থ হ'ল আনক কষ্টত নেপেলোৱাটো জীৱনৰ বিষয়ে এটা বস্তুবাদী ধাৰণা পোষণ কৰাৰ ফলত প্ৰায় সকলো মানুহেই অজ্ঞতাৰ পাশত বন্দী হৈ পৰে আৰু সদায় ঐজ্যিক জীৱনৰ দুখ কষ্টসমূহ ভুগি থাকিবলগীয়া হয় গতিকে তেনে মানুহক আধ্যাত্মিক জ্ঞান নিদি কষ্ট পাই থাকিবলৈ এৰি দিয়াটো এটা হিংসা গতিকে মানুহে যাতে জ্ঞানৰ পোহৰ পাই জৰজগতৰ বন্ধনৰ পৰা মুক্তি পাব পাৰে তাৰ বাবে যথাৰ্থ জ্ঞানৰ বিস্তাৰ কৰিবৰ বাবে চেষ্টা কৰিব লাগে এনে কৰাটোৱেই অহিংসা শ্ৰীকৃষ্ণই কৈছিল যে নিজৰ আত্মাক অধুগতিলৈ নিনিবা আত্মাক অধতিলৈ লৈ যোৱাই হল হিংসা আৰু তাৰ ঊৰ্ধগতিয়ে হল অহিংসা এনে পুৰুষে অন্যৰ আত্মাক উৰ্ধমুখী কৰিবলৈ প্ৰয়ত্নশীল হয় খান্তি বা সহিষ্ণুতাৰ অৰ্থ হল এই যে আনৰ পৰা পোৱা অসন্মান বা অপমান সহ্য কৰাৰ ক্ষমতা কোনোবাই যদি আধ্যাত্মিক জ্ঞানৰ বিস্তাৰৰ কামত জড়িত হয় তেনেহ'লে আনৰ পৰা বহুতো সন্মান আৰু অপমান পোৱাৰ সম্ভাৱনা থাকে এনে হোৱাটোৱেই স্বাভাৱিক কাৰণ জৰজগতৰ এইটোৱেই নীতি আনকি পাঁচ বছৰ বয়সৰ প্ৰহ্লাদৰো জীৱন নিজৰ বাপেকৰ হাতত বিপন্ন হৈ পৰিছিল যিহেতু তেওঁ ভক্তিৰ অনুশীলন কৰিবলৈ লৈছিল আৰু তেওঁৰ পিতৃ সেই ভক্তিৰ বিৰোধী আছিল বাপেকে প্ৰহ্লাদক হত্যা কৰিবলৈ নানাভাৱে চেষ্টা কৰিছিল কিন্তু প্ৰহ্লাদে তেওঁৰ সকলো অত্যাচাৰ সহ্য কৰি গৈছিল গতিকে আধ্যাত্মিক জ্ঞানৰ বিষয়ত অগ্ৰগতি লাভ কৰাৰ ক্ষেত্ৰত নানান ধৰণৰ বাধা আহিব পাৰে কিন্তু আমি সেইবিলাক সহি থকা উচিত আৰু দৃঢ় সংকল্পলৈ আগুৱাই যোৱা উচিত সৰলতাৰ অৰ্থ হ'ল এই যে কোনো কূটনীতিৰ আশ্ৰয় নোলোৱাকৈ ইমান অকপত হব লাগে যাতে এজন শত্ৰুৰ আগতো প্ৰকৃত সত্যটো কৈ দিব পাৰে সুচিতা হল আধ্যাত্মিক জীৱনত অগ্ৰগতি লাভৰ বাবে অত্যন্ত প্ৰয়োজনীয় সুচিতা দুবিধ এবিধ বাহ্যিক আৰু এবিধ স্নান কৰিব লাগে কিন্তু আভ্যন্তৰীণ কৃষ্ণৰ নাম স্মৰণ কৰি পূৰ্বতে কৰা কৰ্মৰ কলুষিতাখিনি মনৰ পৰা আঁতৰি যায় স্থিৰতাৰ অৰ্থ হ'ল এই যে আধ্যাত্মিক জীৱনত অগ্ৰগতি লাভ কৰিবৰ বাবে দৃঢ় সংকল্পবদ্ধ হব লাগে এনে দৃঢ় সংকল্পৰ অবিহনে কোনো ধৰণৰ উল্লেখযোগ্য অগ্ৰগতি লাভ কৰিব নোৱাৰি আত্মসংযমৰ অৰ্থ হল এই যে আধ্যাত্মিক অগ্ৰগতিৰ ক্ষেত্ৰত বাধা হব পৰা কোনো বস্তুকে গ্ৰহণ কৰিব নালাগে এনে কৰাটো এটা অভ্যাসত পৰিণত হব লাগে আৰু আধ্যাত্মিক অগ্ৰগতিৰ বাবে বাধা হোৱা প্ৰতিটো বস্তু বৰ্জন কৰিব লাগে এইটোৱেই হল প্ৰকৃত সন্য়াস ইন্দ্ৰিয়সমূহ ইমানেই প্ৰবল যে সিহঁতে অনবৰতে কামনা চৰিত্ৰাৰ্থ হোৱাটো বিচাৰি ফুৰে ইন্দ্ৰিয়ৰ এনে অভাঞ্চনীয় দাবী মানি লোৱাটো উচিত নহয় আধ্যাত্মিক জীৱনৰ অগ্ৰগতি লাভ কৰিবৰ বাবে নিজৰ কৰ্তব্য পালনৰ অৰ্থে শৰীৰটোক সক্ষম ৰাখিবৰ বাবে যিমান দূৰ প্ৰয়োজন কেৱল সেই পৰিমাণেহে ইন্দ্ৰিয়ৰ অভিলাষ চৰিত্ৰাৰ্থ কৰিব লাগে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু অবাধ্য ইন্দ্ৰিয়টো হ'ল জিভা যদি জিভাখনক কৰিব পাৰি তেন্তে সকলো কৰিব পৰাৰ সম্ভাৱনা থাকে জিভাখনৰ কাম হল স্বাদ গ্ৰহণ কৰাৰ কম পথ গতিকে প্ৰণালীবদ্ধ জিভাখনক নিয়ন্ত্ৰিত কৰি জিভাক নিতৌ কৃষ্ণ প্ৰসাদ লবৰ বাবে আৰু কৃষ্ণৰ মন্ত্ৰ উচ্চাৰণ কৰিবৰ বাবে ব্যস্ত ৰাখিব লাগে তেনেদৰে চকুকেইটাকো কেৱল কৃষ্ণৰ সুন্দৰ ৰূপ দৰ্শনৰ বাবে আন তাৰ বাহিৰে আন বস্তু চোৱাত লগাব নালাগে এইদৰে চকুকেইটাক নিয়ন্ত্ৰিত কৰা হয় সেইদৰে কাণ দুখনক কেৱল কৃষ্ণৰ কথা শুনিবৰ বাবে আৰু নাকটোক কৃষ্ণলৈ অৰ্পণ কৰা ফুলবিলাকৰ সু হ্ৰাণ ল'বৰ বাবেহে নিয়োগ কৰিব লাগে এইটোৱেই সেৱা ভক্তিৰ প্ৰণালী আৰু এই কথা বুজিব লাগে যে কেৱল ভক্তিতত্বৰ ব্যাখ্যা কৰিবৰ বাবেই ভগৱত গীতাখন প্ৰৱৰ্তিত হৈছে ভক্তি তত্ত্ব হ'ল ভগৱত গীতাৰ প্ৰধান আৰু একমাত্ৰ প্ৰতিপাদ্য বিষয় মিথ্যা অহংকাৰৰ অৰ্থ হল নিজৰ দেহটোকে নিজৰ স্বৰূপ বুলি ভবাটো যেতিয়া কোনো লোকে বুজি পায় যে তেওঁৰ দেহাটোৱে তেওঁ নহয় কিন্তু জীৱাত্মাটোহে তেওঁ তেতিয়াই তেওঁৰ প্ৰকৃত অহংকাৰ আহি পৰে অহংকাৰ থাকিবই মিথ্যা অহংকাৰ নিন্দনীয় কিন্তু প্ৰকৃত অহংকাৰ নিন্দনীয় নহয় বৈদিক সাহিত্যত কোৱা আছে যে আহম ব্ৰহ্মাস্মী ময়েই ব্ৰহ্মা ময়েই আত্মা আত্ম উপলব্ধিৰ বলত মুক্তি লাভ কৰাৰ স্তৰতো এই ময়েই হওঁ বোলা ধাৰণাটো থাকে কিন্তু এই ময়েই বুলি ভবা অহংকাৰটো যেতিয়া মিথ্যা শৰীৰৰ ক্ষেত্ৰতো প্ৰয়োগ কৰা হয় তেতিয়া সেইটোৱেই হৈ পৰে মিথ্যা অহংকাৰ কিন্তু যেতিয়া সেই মই ভাৱটো বাস্তৱতাৰ ক্ষেত্ৰত প্ৰয়োগ কৰা হয় তেতিয়া সেইটো হৈ পৰে সত্য অহংকাৰ কিছুমান দাৰ্শনিকে কয় যে অহংকাৰ বৰ্জন কৰিব লাগে কিন্তু অহংকাৰ বৰ্জন কৰিব নোৱাৰি কাৰণ অহংকাৰটোৱেই হল পৰিচয় অৱশ্যে মিথ্যা অহংকাৰ অৰ্থাৎ দেহটোকে আমি বুলি ভাবা পৰিচয়টো ত্যাগ কৰিব লাগে এই কথা সম্পূৰ্ণভাৱে বুজিব লাগে যে জন্ম লাভ কৰাটো খুব যন্ত্ৰণা আমি যিহেতু মাতৃ গৰ্ভত থকা সময়ত আমাৰ কিমান কষ্ট হৈছিল সেই কথা পাহৰি যাওঁ সেইবাবে আমি বাৰে বাৰে জন্ম মৃত্যুৰ কবলত পৰিবলগীয়া হোৱা সমস্যাটোৰ সমাধানৰ কথা চিন্তা নকৰোঁ সেইদৰে মৃত্যুৰ সময়টো নানান যন্ত্ৰণা হয় আৰু ব্ৰামাণ্য় শাস্ত্ৰসমূহত সেইবিলাকৰ বৰ্ণনা দিয়া আছে এইবিলাকৰ বিষয়ে চৰ্চা কৰিব লাগে আৰু জৰা ব্যাধিৰ বিষয়ে অৱশ্যে সকলোৰে অভিজ্ঞতা আছেই কোনেও ৰোগ হোৱাটো নিবিচাৰে আৰু কোনেও বুঢ়া হোৱাটো নিবিচাৰে কিন্তু এই দুটা এৰাই চলিব নোৱাৰি জন্ম মৃত্যু জৰা আৰু ব্যাধিৰ লগত জড়িত কষ্টসমূহৰ কথা ভাবি আমি পাৰ্থিৱ জীৱনৰ বিষয়ে নিৰাশাবাদী মনোভাৱ নোলোৱালৈকে আধ্যাত্মিক জীৱনত আগবাঢ়িব সেইবিলাকৰ প্ৰতিভূতি এইবিলাক স্বভাৱতে ভাল পোৱাৰ পাত্ৰ কিন্তু এইবিলাক যেতিয়া আধ্যাত্মিক উন্নতিৰ ক্ষেত্ৰত সহায়ক নহয় তেতিয়া এইবিলাকৰ প্ৰতি আসক্ত হব নালাগে ঘৰখনক সুষময় কৰি তুলিবৰ বাবে উপায়টো হল কৃষ্ণ ভাৱনা সম্পূৰ্ণৰূপে কৃষ্ণ ভাৱনা সম্পন্ন হলে ঘৰখন সুখৰ কৰি তুলিব পাৰি কাৰণ কৃষ্ণ ভাৱনাৰ পদ্ধতিটো বৰ সহজ জ্ঞম ইয়াত তত প্ৰবশামী জ্ঞাত অমৃতম আনা দি মত পাৰম ব্ৰা নত ন অ এতিয়া মই তোমাক জ্ঞানৰ বিষয়ে কম যাৰ সম্পৰ্কে জানি তুমি অমৃত তত্তৰ আশ্বাস লাভ কৰিবা এই জ্ঞ জ্ঞয় বিষয়টো হল ব্ৰহ্ম ব্ৰহ্ম অনাদি আৰু মোৰ অধীন আৰু সেই ব্ৰহ্ম এই জগতৰ কাৰ্য আৰু কাৰণৰো অধীন সৰ্বী পা দম তত্বৰ্বা অক্ষিৰা মুখাম সৰ্বা শ্ৰুতি ইমাম লৌকে সৰ্বাম আবৃতা তেওঁৰ হাত আৰু ভৰি সকলোতে বিয়পি আছে তেওঁৰ চকু মূৰ আৰু মুখ সকলোতে বিয়পি আছে আৰু তেওঁৰ কাণ জগতৰ সকলো ঠাইতে আছে এইদৰেই পৰমাত্মাই সকলোকে আৱৰি বিৰাজ কৰিছে সৰ্বেন্দ্ৰিয় গুণাভা সৰ্বেন্দ্ৰিয় বিবৰ্জিতম আশক্তম স্বা নিৰ্গুণাম গুণাভুক্ত পৰমাত্মাই সকলো ইন্দ্ৰিয়ৰ আদিমূল তথাপি তেওঁৰ নিজৰ কোনো ইন্দ্ৰিয় নাই তেওঁ আত্ম আসক্তিৰ যদিও তেওঁ সকলো জীৱৰে পালন কৰ্তা তেওঁৱেই প্ৰকৃতিৰ গুণ তিনিটাৰ অতীত কিন্তু একে সময়তে জ্বৰ প্ৰকৃতিৰ সকলো গুণৰে তেওঁৱেই নিয়ন্তা বহি আন্তুতানাম আচৰম চৰক্ষ্ম তৎ অবি দূৰস্থম চিকেশ সত্য তত্ত্ব জীৱসমূহৰ বাহিৰতো আছে ভিতৰতো আছে সকলো স্থাৱৰ আৰু জংগম বস্তুতে আছে তেওঁ সূক্ষ্ম হোৱা হেতুকেই জ্বৰ ইন্দ্ৰিয় সমূহ তেওঁক দেখাৰ বা বুজি পোৱাৰ ক্ষমতা নাই যদিও তেওঁ বহুত দূৰত থাকে তথাপি তেওঁ সকলোৰে ওচৰতো থাকে ভক্তিৰ পথটোলৈ কৃষ্ণ ভাৱনাৰ অনুশীলন কৰি নিজৰ মন আৰু ইন্দ্ৰিয় সমূহৰ পৰিশুদ্ধ ঘটাব পাৰিছে যোনজনে তেওঁ ভগৱানক অনবৰতে দেখা পায় ব্ৰহ্ম সংহিতাটো কোৱা আছে যে যিজন ভক্তৰ অন্তৰত পৰমেশ্বৰ প্ৰতি প্ৰেম জাগি উঠিছে তেওঁ নিৰন্তৰে ভগৱানৰ দৰ্শন লাভ কৰি থাকে ভগৱত গীতাটো এই কথা প্ৰতিপন্ন কৰা হৈছে যে কেৱল ভক্তিৰ দ্বাৰাহে ভগৱানক দেখিব পাৰি বা উপলব্ধি কৰিব পাৰি অবিভক্তম স্বভূতেভক্তম ইতম ভূত ভাতৃ তেয়াম প্ৰণু প্ৰভ বিষ্ণু চা যদিও পৰমাত্মাক সকলো জভক্ত থ যেন লাগে তথাপি তেওঁ কেতিয়াও বিভক্ত নহয় তেওঁ এক হৈয়ে থাকে যদিও তেওঁ সকলো জীৱৰে পালন কৰোতা তথাপি এই কথা জানিব লাগে যে তেওঁক সকলোকে গ্ৰাসো কৰে আৰু সকলোৰে উদ্ভৱো ঘটায় জ্যোতিৰ চিত জ্যোতি তামাশাহ পাৰামা উচ্চ জ্ঞান জ্ঞান গাম্যাম হৃদিৰ বিস্তৃতাম সকলো জ্যোতিষ্কৰে পোহৰৰ উৎস তেৱেই জৰ প্ৰকৃতিৰ অন্ধকাৰৰ পৰা তেওঁ আঁতৰত অৱস্থিত তেওঁ অব্যক্ত তেওঁ নিজে জ্ঞান স্বৰূপ তেওঁ জ্ঞানৰ বিষয় আৰু তেওঁৱেই জ্ঞানৰ লক্ষ্য তেওঁ সকলোৰে হৃদয়ত অৱস্থিত পৰমাত্মা পৰম পুৰুষ পৰমেশ্বৰী হল সূৰ্য চন্দ্ৰ তৰা আদি সকলো জ্যোতিষ্কৰে পোহৰৰ উৎস বৈদিক সাহিত্যত আমি পাওঁ যে আধ্যাত্মিক আকাশত পোহৰৰ বাবে সূৰ্য চন্দ্ৰ আদিৰ প্ৰয়োজন নাই কাৰণ তাত পৰমেশ্বৰৰ জেউতি আছে জৰ জগতত ব্ৰহ্মজ্যোতি বা ভগৱানৰ আধ্যাত্মিক জ্যোতিষ মহ জৰ পদাৰ্থসমূহে আচ্ছাদিত কৰি ৰাখে গতিকে এই পাৰ্থিৱ জগতত পোহৰৰ বাবে সূৰ্য চন্দ্ৰ বিদ্যুৎ শক্তি আদিৰ প্ৰয়োজন হয় কিন্তু আধ্যাত্মিক জগতত তেনে বস্তুৰ প্ৰয়োজন নাই বৈদিক সাহিত্যত এই কথা স্পষ্ট ভাৱে কোৱা আছে যে তেওঁ উজ্জ্বল জ্যোতিৰ দ্বাৰাই সকলোবিলাক উৎসাসিত হৈ থাকে গতিকে এই কথা স্পষ্ট যে তেওঁ এই জগত জৰ জগতত বাস নকৰে তেওঁ আধ্যাত্মিক জগততহে বাস কৰে আৰু সেই আধ্যাত্মিক জগত বহু দূৰৰ আধ্যাত্মিক আকাশত অৱস্থিত সেইটো বৈদিক সাহিত্যত সমৰ্থিত হৈছে এইদৰে আদিত্য বৰণাম তামাশাহ পাৰে তেওঁ সূৰ্যৰ দৰেই চিৰন্তন ভাবে জ্যোতিষ্মান কিন্তু তেওঁ এই জৰজগতৰ অন্ধকাৰৰ পৰা বহু বহু দূৰত অৱস্থিত তেওঁৰ জ্ঞান হল দিব্য জ্ঞান বৈদিক সাহিত্যই এই কথা প্ৰতিপন্ন কৰিছে যে ঘনীভূত দিব্য জ্ঞানেই হল ব্ৰহ্ম যিজন ব্যক্তি আধ্যাত্মিক জগতত প্ৰৱেশ কৰিবলৈ আগ্ৰহী তেওঁক জ্ঞান দিয়ে প্ৰতিজন ব্যক্তিৰ হৃদয়ত অৱস্থিত পৰমেশ্বৰী এটা বৈদিক মন্ত্ৰত কোৱা আছে যেম প্ৰিয়ে যদি কোনোবাই তেনেহলে তেওঁ পৰম পুৰুষ পৰমেশ্বৰৰ ওচৰত আত্মসমৰ্পণ কৰিবই লাগিব পৰম জ্ঞানৰ লক্ষ্যৰ বিষয়েও বৈদিক সাহিত্যত প্ৰতিপন্ন কৰা হৈছে তুমি আদি মৃত্যুমেটি কেৱল তেওঁক জানিব পাৰিলেহে জন্ম মৃত্যুৰ সীমা চেৰাই যাব পাৰি পৰম নিয়ন্ত্ৰ ৰূপে তেওঁ সকলোৰে হৃদয়ত অৱস্থিত পৰমেশ্বৰৰ ভৰি হাত আদি সৰ্বত্ৰ ব্যপি আছে কিন্তু জীৱাত্মাৰ বেলিকা এই কথা কব নোৱাৰি গতিকে জীৱাত্মা আৰু পৰমাত্মা ৰূপে যে ক্ষেত্ৰজ্ঞ দুজন আছে এই কথা মানিবই লাগিব জীৱৰ হাত ভৰি আদি নিজৰ শৰীৰৰে নিৰ্দিষ্ট ঠাইত থাকে কিন্তু কৃষ্ণৰ হাত ভৰিবিলাক সৰ্বত্ৰ বিস্তৃত ইয়াত বিজ্ঞান মদত ভায় উপদ্যতে এইদৰে ক্ষেত্ৰ জ্ঞান আৰু জ্ঞয়ৰ বিষয়ে মই তোমাক সংক্ষেপে কলো কেৱল মোৰ ভক্তসকলেহে এইবিলাকৰ বিষয়ে ভালদৰে বুজিব পাৰে আৰু মোৰ স্বভাৱ লাভ কৰিব পাৰে জ্ঞান আৰু জ্ঞয়ৰ বিষয়ে ভগৱানে সংক্ষেপে এটা বিৱৰণ দিলে তিনিটা বস্তুৰ বিষয়ে জ্ঞান লাভ কৰিব লাগে সেইটো হল জ্ঞাতা জ্ঞয় আৰু জ্ঞান লাভৰ পদ্ধতি একেলগে এই তিনিটাৰ জ্ঞানক বোলা হয় বিজ্ঞান ভগৱানৰ শুদ্ধ ভক্তসকলে পোনে পোনে উত্তম জ্ঞান লাভ কৰিব পাৰে আন সকলে এইবিলাকৰ বিষয়ে বুজিব নোৱাৰে অদত্যবাদীসকলে কয় যে জ্ঞাতা জ্ঞৰ জ্ঞান এটা সময়ত গৈ অভিন্ন হৈ পৰে কিন্তু ভক্তসকলে এই কথা নামানে কৃষ্ণ ভৱনাৰে নিজকে নিজেই বুজিব পৰাটোৱেই হ'ল জ্ঞান আৰু জ্ঞানৰ উৎকৰ্ষ বস্তুবাদী ভাৱনাই আমাক বাপ দেখুৱাই নিছে কিন্তু যেতিয়া আমি আমাৰ সকলো ভাৱনা কৃষ্ণৰ কামত নিয়োজিত কৰোঁ আৰু বুজিব পাৰোঁ যে কৃষ্ণই সকলো তেতিয়া আমি প্ৰকৃত জ্ঞান লাভ কৰিব পাৰোঁ আন কথাৰে কবলৈ গলে জ্ঞানেই হল ভক্তিক ভালদৰে বুজি পোৱাৰ প্ৰথম পৰ্যায়